প্রধানমন্ত্রী ডাঙৰীয়াই প্রায় 1 ঘণ্টাতকৈ বেছি সময় তেখেতে মোৰ লগত কথা পাতে আৰু অসমৰ বান পৰিস্থিতিৰ পৰা আদি কৰি কোভিড পৰিস্থিতিলৈ তেখেতে মোৰ পৰা এক সম্যক জ্ঞান লব যত্ন কৰে যে অসমত কি হৈ আছে বা আমি কিখিনি কৰিছো আৰু তেখেতে বহুখিনি আমাক পৰামৰ্শও আগবঢ়াইছে যে কেনেকে এজন মুখ্যমন্ত্রী হিসাবে আৰু সরকার হিসাবে আমি কেনেকুৱা কি ধৰণে কাম কৰি ৰাইজৰ মাজত সদায় সমাদৃত হৈ থাকিব পাৰো আৰু এক প্ৰকাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই মোক বহুকেইটা পৰামৰ্শ দিলে দুই এটা কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিব পাৰি তেখেতে এটা কথা কৈছে যে প্ৰত্যেকজন মন্ত্ৰীৰ লগত MLA সকল শাসকীয় হওক বিৰোধী হওক একো একোজন মন্ত্ৰীৰ লগত 8-8 জন বিধায়কক কথা পতাৰ দায়িত্ব দিব লাগে আৰু তেওঁ কৈছে যে প্ৰত্যেক সোমবাৰে ৰাতি 15 দিনৰ ভিতৰত এবাৰ হলেও সেই মন্ত্ৰীসকলে সেই বিধায়কসকলৰ লগত বহিব লাগে পাৰিলে একেলগে ৰাতিৰ সাজ ভাতো খাব লাগে আৰু যিখিনি ফিডবেক ওলালে চৰকাৰী পক্ষৰ পৰাটো ভাল ওলাব বিৰোধী পক্ষৰ পৰা নিগেটিভো ওলাব এই পজিটিভ নিগেটিভ গোটেইখিনি লৈ আহি বুধবাৰে কেবিনেটত চিফ ছেক্ৰেটৰী সোমোৱাৰ আগতেই অনানুষ্ঠানিকভাৱে মন্ত্ৰীসকলে সেই ফিডবেকবিলাকৰ ওপৰত আলোচনা কৰিব লাগে আৰু তাৰ পিছত আমি এই ফিডবেকবিলাকক নিৰাময়ৰ বাবে প্ৰচেষ্টা কৰিব লাগে এনেকুৱা তেওঁ বহুতকেইটা ব্যৱহাৰিক পৰামৰ্শ মোক আগবঢ়াইছে আৰু মই ভাবো যে সেই 1 ঘণ্টাৰ বৈঠকখনৰ পিছত বহুতখিনি কাম কৰাৰ পদ্ধতি মোৰ অসমত মই সলনি কৰিব পাৰিম